ডিব্ৰুগড় জিলাৰ টেঙাখাটৰ পানধোৱা সমাজ কল্যাণ পুথিভঁৰালৰ সৌজন্যত কৃতি ছাত্ৰ ছাত্ৰীৰ অভিনন্দন অনুষ্ঠান। টেঙাখাট পানধোৱা গাঁৱৰ ৰংগমঞ্চত আজি উচ্চ আৰু উচ্চতৰ মাধ্যমিকৰ কৃতি ছাত্ৰ ছাত্ৰীসকলক পানধোৱা সমাজ কল্যাণ পুথিভঁৰালৰ সৌজন্যত তৃতীয় বাৰ্ষিক অভিনন্দনৰ লগতে বিশেষভাৱে সম্বৰ্ধনা জনোৱাৰ উদ্দেশ্যৰে এক অভিনন্দন অনুষ্ঠান এক গাম্ভীৰ্যপূৰ্ণ পৰিৱেশত সামাজিক ব্যৱধান ৰাখি উচ্চ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত কৃতিত্ব অৰ্জন কৰা 38গৰাকী ছাত্ৰ ছাত্ৰীক বিশেষভাৱে সম্বৰ্ধনা জ্ঞাপন কৰে। উচ্চ মাধ্যমিকৰ প্ৰথম বিভাগৰ 16জন আৰু উচ্চতৰ মাধ্যমিকৰ 26জন ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনায়। অৱসৰপ্ৰাপ্ত শিক্ষক ৰমেন বৰুৱাৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে নিশি গগৈয়ে। সভাত টেঙাখাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক উৎপল বৰশইকীয়া, বিশিষ্ট সমাজকৰ্মী শৰত গগৈ, পোৱাল গগৈ, বজেন বড়ো আদি কৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰি আনুষ্ঠানিক শিক্ষা আৰু অনানুষ্ঠানিক শিক্ষাৰ যোগেৰে ছাত্ৰ ছাত্ৰীসকলে প্ৰকৃত মানৱ সম্পদৰ গৰাকী হ'বলৈ আহ্বান জনায়। কৃতি ছাত্ৰ ছাত্ৰীসকলক মানপত্ৰ, গামোচা আৰু বঁটাৰে বিশেষভাৱে সম্বৰ্ধনা জ্ঞাপন কৰে। এই মুহূৰ্তত মই এটা অনুপ্ৰেৰণা পাইছোঁ, লগতে মোৰ আহিবলগীয়া মানে প্ৰজন্মৰ বাবে আৰু এটা অলপ উৎসাহো দিব পাৰিম যেনে এনে এইটো এটা এনেকুৱা এটা মানে অনুষ্ঠানত সিহঁতে সেই কৰিব পাৰে। আৰু ভৱিষ্যতে কি হয় মন তোমাৰ? মই ভৱিষ্যতে এজন এগ্ৰিকালচাৰৰ মানে অফিচাৰ হ'ব মন। কি কাৰণে তুমি এগ্ৰিকালচাৰ বা কৃষি তুমি বাছি ল'লা? মানে মই মানে গাঁওবোৰত যেনেকৈ খেতিৰ কাৰণে বহুত মাটি পৰি থাকে, হাঁ যেনেকৈ মানে 12 মাহত সিহঁতে 6 মাহে খেতি কৰে, গোটেই 12 মাহে খেতি কৰিব পৰা কাৰণে গোটেই এইটো ছিষ্টেমটো মানে চৰকাৰৰ ফালৰ পৰা এনেকৈ কৰিব বিচাৰিম আৰু। তুমি নতুন নতুন উঠি অহা নতুন প্ৰজন্মক কি ক'বা তুমি পঢ়াৰ ক্ষেত্ৰত? সিহঁতে পঢ়াৰ লগতো অন্য কিবাকিবি কামো কৰিব লাগে, সিহঁতে যেনেকৈ বহুত গাঁওবোৰত বহুত কৰিবলগীয়া কাম থাকে, যেনেকৈ কৃষি জৈৱিক সাৰ যেনেকৈ গোবৰৰ পৰা সেনেকৈ প্ৰস্তুত কৰিব পাৰে, যেনে কেঁচু সাৰ সেনেকৈ মানে 12 মাহত মানে এনি টাইম ওলায়। কোন স্কুলৰ পৰা তুমি পাছ কৰিছিলা? মই হায়াৰ ছেকেণ্ডেৰী স্কুল টেঙাত। আমাৰ মূল উদ্দেশ্য হৈছে আমাৰ এই নৱপ্ৰজন্মক, অৰ্থাৎ যিসকলে এইবছৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত কৃতিত্বলৈ উত্তীৰ্ণ হৈছে, আমি তেওঁলোকক সমজুৱাভাৱে সম্বৰ্ধনা জনাইছোঁ। সম্বৰ্ধনা জনোৱাৰ মূল উদ্দেশ্য হৈছে আমি তেওঁলোকক এটা আশীৰ্বাদ দিছোঁ সমজুৱাভাৱে, যাতে তেওঁলোকে আৰু আগবাঢ়ি যাওক আৰু তেওঁলোকৰ ভৱিষ্যত জীৱন সুখ আৰু শান্তিময় হওক, আৰু আমাৰ দেশলৈ যাতে তেওঁলোকৰ দ্বাৰাই আমাৰ দেশখনলৈ যাতে শান্তি ঘূৰি আহে, তাকে আমাৰ কামনা কৰিছোঁ। ভাল লাগিছে আজি আমাৰ গাঁৱৰ সকলো কৃতি ছাত্ৰ ছাত্ৰী, আমাৰ যিসকল হাইস্কুল শিক্ষান্ত পৰীক্ষা বা উচ্চতৰ মাধ্যমিক পৰীক্ষাত যিসকলে সুফলাফল লাভ কৰিছে তেওঁলোকক আজি এই সম্বৰ্ধনা অনুষ্ঠান পাতি সম্বৰ্ধনা জনোৱা হৈছে। ভাল লাগিছে আৰু এইবাৰকে ধৰি আমাৰ ইয়াত তৃতীয়বাৰ হৈছে এই আয়োজন, আৰু ইয়াত বিশিষ্ট অতিথিসকল যিহেতু উপস্থিত থাকে তেওঁলোকে আমাক ভৱিষ্যতে কেনেধৰণে আগুৱাই যাব লাগে সেই সম্পৰ্কে দুআষাৰ কয়, বা আমাৰ গাঁৱৰ যিসকল অভিভাৱক, আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ যিসকল অভিভাৱক বা আমাৰ গাঁৱৰ বিদ্যালয়ৰ আমাৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলো উপস্থিত থাকে আৰু সকলোৱে ইয়াৰ পৰা অনুপ্ৰেৰণা পায়, আৰু এয়া এক ধনাত্মক মানে প্ৰচেষ্টা বা পদক্ষেপ বুলি মই ক'ব বিচাৰোঁ। ভৱিষ্যতে মই মই এতিয়া যিহেতু উচ্চতৰ মাধ্যমিক পৰীক্ষাত এবাৰ উত্তীৰ্ণ হৈছোঁ, তো মই এবাৰ কেমেষ্ট্ৰি মেজৰ লৈ BSc কৰিম বা MSc কৰিম বুলি ভাবিছিলোঁ, আৰু যিহেতু এতিয়া কৰোণাৰ সময়ত আমাৰ এণ্ট্ৰেঞ্চ পৰীক্ষাবিলাক ভালমতে হোৱা নাই, মোৰ এগৰাকী চিকিৎসক হোৱাৰ মন আছিল কিন্তু চিকিৎসক হোৱাৰ মন আছে, এণ্ট্ৰেঞ্চ পৰীক্ষাটো হ'ব এবাৰ, যদিহে এইবাৰ মোৰ মানে যদিহে এইবাৰ উত্তীৰ্ণ হ'ব নোৱাৰোঁ কিবা কাৰণত, তেনেহ'লে মই পুনৰবাৰ অহা মানে আগন্তুকবাৰ মই চেষ্টা কৰিম বুলি ভাবিছোঁ, যদি নহয় তেনেহ'লে মই জেনেৰেল লাইনতে BSc কৰি MSc কৰিম। প্ৰথম কথা হ'ল কোনোবাখন সভাত বিশিষ্ট অতিথি উপস্থিতি এখন সভাৰ মানে মান নিৰ্ণয় নকৰে,
কথা হ'ল কি আমি এই সভাখন বিশেষকৈ আমাৰ এটা উদ্দেশ্য এটা মহান উদ্দেশ্য বুলি ভাবোঁ যে গাঁৱৰ অঞ্চলৰ পৰা আমাৰ বিশেষকৈ এইখন গাঁও পানধোৱা এখন একেবাৰে ভিতৰুৱা গাঁও এই অঞ্চলৰ পৰা যিসকল ছাত্ৰ ছাত্ৰীয়ে কৃতিত্ব অনুসাৰে অথবা বা মানে কম পাছ কৰিছে তেওঁলোকক আমি ভৱিষ্যতে কিবা এটা অনুপ্ৰেৰণা যোগাব পাৰোঁ নেকি সেই এটা উদ্দেশ্য লৈ আজি আমি এই অভিনন্দন অনুষ্ঠানটো তিনি বছৰে ইয়াত অনুষ্ঠিত কৰি অহা হৈছে গতিকে আমি ভাবোঁ এনেকুৱা অভিনন্দন অনুষ্ঠানবিলাকে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত জীৱনত কিবা নহয় কিবা এটা তেওঁলোকক আগবাঢ়ি যোৱাত সহায় কৰিব যিহেতু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা চলি আছিল তাৰ মাজতে অসমত এটা ব্যাপক কাণ্ডৰ সৃষ্টি হৈছিল তাৰ মাজতো ছাত্ৰ ছাত্ৰীসকলে এটা সুখ্যাতিৰ অৰ্জন হৈ অঞ্চলটোৰ কাৰণে গৌৰৱ কঢ়িয়াইছে তেখেত অঞ্চলটোৰ কাৰণে বা অসমৰ বিভিন্ন অঞ্চলত সুখ্যাতিৰ অৰ্জন হৈছে তাৰ ক্ষেত্ৰত আপুনি কি ক'ব সেইটো সম্পূৰ্ণ তেওঁলোকৰ ব্যক্তিগত প্ৰচেষ্টা থাকিব লাগিব লগতে মাক দেউতাকৰ চেষ্টা থাকিব লাগিব তেওঁলোকৰ অনুপ্ৰেৰণা থাকিব লাগিব সমাজৰ প্ৰত্যেকজন দায়বদ্ধ মানে দায়িত্বশীল মানুহৰ সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে এটা বিশেষ কৰ্তব্য থাকিব লাগে তেতিয়াহ'লে হয়তো যিমান বাধা নেওচি হ'লেও তেওঁলোকে নিজৰ জীৱনৰ পথত অগ্ৰসৰ হ'বলৈ হ'ব বিচাৰে যিহেতু কৰোনা ভাইৰাছ চলি আছে তাৰ মাজত স্কুল কলেজ মহাবিদ্যালয় সকলো বিশ্ববিদ্যালয় বন্ধ আছে তাৰ মাজত একাংশ ছাত্ৰ ছাত্ৰীয়ে আপোনাৰ অনলাইন যোগেদি পাঠদান কৰিছে কিছু চহৰাঞ্চলৰ বা গ্ৰাম্যাঞ্চলৰ দুখীয়া ছাত্ৰ ছাত্ৰী ৰৈদ ছাত্ৰ ছাত্ৰীসকলে এই শিক্ষাদান ল'ব পৰা নাই যিহেতু মোবাইল টিভি ইত্যাদি সিহঁতৰ মানে ঘৰত নাই এই ক্ষেত্ৰত সিহঁতৰ যথেষ্ট সুবিধা আছে আপুনি এজন শিক্ষক হিচাপে কি ক'ব এই ক্ষেত্ৰত আপুনি একেবাৰে সঁচা কথা যে সকলোৰে বাবে আমাৰ অনলাইন ব্যৱস্থা সকলোৰে বাবে ইমান মানে সহজ নহয় যিসকলৰ আছে তেওঁলোকেও একেবাৰে যে সঠিকভাৱে ব্যৱহাৰ কৰিছে মই এইটো নাভাবোঁ কিন্তু কথা হ'ল কি তাৰ ভিতৰতে এই আজি যিটো কভিড-19 গোটেই সমগ্ৰ বিশ্ব আক্ৰান্ত হৈ আছে গতিকে তাৰ ভিতৰতে যদি নিজৰ লক্ষ্যটো যদি তেওঁলোকে নিজে স্থিৰ কৰি ল'ব বিচাৰে বা নিজৰ লক্ষ্যত যদি উপনীত হ'বৰ কাৰণে তেওঁলোকে যদি অধ্যৱসায় কৰে তেতিয়াহ'লে তেওঁলোকে অনলাইন নহ'লেও নিজৰ ঘৰতে থাকি অধ্যয়ন কৰি নিজক কিবা এটা হোৱাৰ যদি মানসিকতা পুহি ৰাখে তেন্তে নিশ্চয় এদিন সফল হ'ব এইবুলি ভাবোঁ মই আমাৰ এই অনুষ্ঠানটো আমি আজি তিনি বছৰ হ'ল এই অনুষ্ঠানটো আমি পাতি আহিছোঁ আৰু পতাৰ উদ্দেশ্যটো এইটোৱেই ভৱিষ্যত প্ৰজন্মক উৎসাহিত কৰা আমি ইয়াত প্ৰথম বিভাগত উত্তীৰ্ণ কৰা ছাত্ৰ ছাত্ৰীকে আমি সম্বৰ্ধনা নজনাওঁ ছেকেণ্ড বিভাগত বুলিয়েই নহয় আমি প্ৰথম দ্বিতীয় তৃতীয় সকলো বিভাগতে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক আমি এই সম্বৰ্ধনা জনাওঁ জনোৱাৰ অৰ্থটো হ'ল কি হ'ল ভৱিষ্যতে যিসকলে দিবলৈ আগবাঢ়ি আহিছে যিসকলে ধৰি লওক নেক্সট হায়াৰ ছেকেণ্ডেৰী দিব নেক্সট মেট্ৰিক দিব সিহঁতেও যাতে ইয়াৰ পৰা প্ৰেৰণাটা পাওক এই পদক্ষেপ ল'বৰ কাৰণে আমি প্ৰতি বছৰে এই অনুষ্ঠানটো আমি পাতি আহিছোঁ আৰু ইয়াৰ কাৰণে আমাৰ গাঁওখনে যিটো সহায় সহযোগিতা আগবঢ়াইছে আৰু তাৰ ফলত আমি দেখিবলৈ পাইছোঁ হয় ইয়াৰ আমি ফল পাইছোঁ যোৱাবাৰ যি আমাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিল তাতোতকৈ এইবছৰ আমাৰ যথেষ্ট আমাৰ দুজন হ'লেও কেণ্ডিডেট বাঢ়িছে আজি আমাৰ মেট্ৰিকৰ প্ৰথম বিভাগত 5 আছে দ্বিতীয় বিভাগত 4 আৰু তৃতীয় বিভাগত 7 মুঠতে এইবাৰ আমাৰ গাঁওখনত মেট্ৰিক পাছ কৰিছে 16 আৰু হায়াৰ ছেকেণ্ডেৰী প্ৰথম বিভাগত আমাৰ 6 আছে দ্বিতীয় বিভাগত 9 আৰু তৃতীয় বিভাগত 7 মুঠ 22 ছাত্ৰ ছাত্ৰী মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী দুয়োটা মিলাই মুঠ 38 ছাত্ৰ ছাত্ৰী এইবাৰ আমি গাঁওখনলৈ সুনাম কঢ়িয়াই আনিছে আৰু আমি আশা ৰাখিছোঁ এই ছাত্ৰ ছাত্ৰীসকলৰ পৰা গাঁওখনলৈ ভৱিষ্যতে এটা আমি সুনাগৰিক বা এজন প্ৰকৃত মানুহ হিচাপে পাবলৈ সক্ষম হ'ম যিহেতু সমগ্ৰ ভাৰতবৰ্ষত বা বিশ্বতে কৰোনা ভাইৰাছ চলি আছে তাৰ মাজত শিক্ষা অনুষ্ঠান বন্ধ হৈ আছে এই ক্ষেত্ৰত কিছু কিছু শিক্ষকসকলে অনলাইন ক্লাছৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলক শিক্ষা প্ৰদান কৰিছে আৰু কিছুমান চহৰাঞ্চল বা গাঁওঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলে সিহঁতৰ মোবাইল টিভি ইত্যাদি নাই সিহঁতৰ যথেষ্ট আপোনাৰ দিগদাৰ হৈছে এই ক্ষেত্ৰত আপোনাৰ মতামত কি হয় বৰ্তমান বিশ্বত যিটো বিশ্বৰ যিটো বিশ্ব বুলি ক'বলৈ দুৰাৰোগ্য যিটো কৰোণা প্ৰকৃততে বস্তুটো আমি মেডিয়াৰ কোষেই হওক বা প্ৰচাৰ মাধ্যমেই হওক আমি যিটো গম পাইছোঁ কিন্তু যিটো মাধ্যমত আমাক যিটো গতিলৈ লৈ গ'ল হয় আজিলৈকে আমাৰ স্কুল কলেজবিলাক বন্ধ এইটো আমাৰ কাৰণে এটা শংকাৰ বিষয় হৈ গৈছে তাৰ কাৰণে অনলাইন মাধ্যমত
सरकार माध्यम व्यवस्था लैसे कि अनलाइन माध्यम तो इन 100% नह यह जोराटा पुल मरा एक व्यवस्था कारण कल सकोरे मोबाइल नाथकबे सको घर टिपी नाथकबे सको घर लैपटप नाथकबे और आजिकाल अति दिन हजिरा कर छात्र छात्री एन स्कूल पढ़ी आसे गति के लाइन क्लास लोबा ना गति के किए नत्सव শিক্ষাটো আগবঢ়াই যাব লাগিব সেইটো কাৰণে চৰকাৰে এইটো পদক্ষেপ লৈছে বুলি মই ভাবোঁ আৰু তেনে ক্ষেত্ৰত অভিভাৱকসকলেও অলপ সাৱধান হ'ব লাগিব যে অনলাইন মাধ্যমত সেই মোবাইলটো দিওঁতে সি অনলাইন শিক্ষা গ্ৰহণ কৰিছে নে বেলেগ শিক্ষা গ্ৰহণ কৰিছে এই কথাখিনিও অভিভাৱকসকলৰ ওপৰত নিৰ্ভৰ কৰিব যথেষ্টখিনি ঠিক আছে ধন্যবাদ টেঙাখাটৰ পৰা ত্ৰিদীপ চুতীয়া ৰিপৰ্ট অসম।